শনিবাৰে নিশা এডাল অজগৰ সাপ কনকলতা অসামৰিক চিকিৎসালয়ত ৰোগী থকা কোঠাৰ ভিতৰত প্ৰৱেশ কৰে। সাপটো দেখা পাই কোঠাৰ ভিতৰত থকা ৰোগীসকলৰ মাজত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয়। এনে পৰিস্থিতি দেখা পাই চিকিৎসালয়ত কৰ্মৰত বিকাশ কলিতাই সকলোৰে পৰিচিত সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকীক ফোনযোগে খবৰ দিয়ে। খবৰৰ ভিত্তিত বৰকটকীয়ে গৈ অজগৰটো উদ্ধাৰ কৰি সুৰক্ষিত স্থানত মুকলি কৰি দিয়ে। রসি আছে নি? নালাগে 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 বড়া করে বসুন বিকাশ কেনেকৈ হৈছিলে কি হৈছিলে আৰু এজন তেখেতৰ এয়া চাইলো খাপটো দেখাই দিব কেন্দৰা লগাই আছে আপোনালোকে খাপটো কেনেকৈ দেখা পালে খাবলৈ মানে মই তেখেতে আমাৰ ৱাৰ্ড বয় হয় চাৰ্জিকেলৰ যিখন চিষ্টাৰ ৰুমত মুখত খাপটো মানে দৰ্জাৰ থাকে মানে মই এনেকৈ পানী খাবলৈ সময়তে ভৰিটো আৰু মুখত দিওঁ আৰু তেতিয়া কি মুখখন উলিয়াই সিফালে ঘূৰাই দিওঁ তাৰপিছত মই গাছ মাতিবৰ কাৰণে মটৰ পঠাই দিওঁ তাৰপিছত আৰু বাকী মই এইখিনি মাতি পেলাই দেখালোঁ সাপটো তোমাক ভয় খাইছিলে মই ভয় কৰা নাই পুৰা উঠি দৌৰ মাৰিলে যে মই ওচৰতে আছো বেংচিখনৰ যিহেতু পেচেণ্টে ভয় খাইছে কনকলতা চিভিল হস্পিটেলৰ পৰা ফোন আহিছে আমাৰ বিকাশে ফোন কৰিলে এডাল অজগৰ আহিছে বুলি কৈছে ইমাৰ্জেঞ্চি লগে লগে ফোন কৰাৰ লগে লগে মই আহিলোঁ টুমনি কলিতাৰ মই আহি পেলাই সাপডাল উদ্ধাৰ কৰিলোঁ বিকাশ কষ্ট কেনেকৈ হৈছিলে কি মানে কাহিনীটো আছিল আপোনাৰ মই বৰ্তমান ডিউটিতে আছোঁ মেনেজমেণ্ট তাৰপিছত ইয়াৰ পৰা খবৰ